আজি আৰু এটা কথা হ'ল, চুলিখিনিত যে তেল লগাই থৈছিলো, গাটো ধুবলৈ গৈ চুলিখিনি ধুবলৈ পাহৰি থাকিলো। তই টু লাইনাৰ কপি দিবচোন, টু লাইনাৰ আৰু এইচ ডি পেঞ্চিলো লাগে। সেইদিনাখন এনেকুৱা নিছিলা নে ইমে চাই লোৱা ইনো ইছু, এনেকুৱাখন নিছিলা তুমি, তুমি এখনে লোৱা, স্নৰ্কলিং কৰা চাই, স্নৰ্কলিং কৰা। ফিফটি ৰুপিজৰ কোনখন? এইখন হ'ব, এইকেইটা কি লোৱা তুমি? গুড মৰ্ণিং গাইজ, আজি পুৰা তেল চেল লগাই চুলিখিনি খুব কমি যোৱা অনুভৱ হৈছে। তো আকৌ খুলি খুলি থাকিবলৈ চেষ্টা কৰিছোঁ, তথাপিও কিলিপটো মাৰিছোঁ, মানে এনেকৈ টানি টানি ফনিওৱা নাই। আজি পুৰা তেল লগাই থৈছোঁ, ৰাতি পেৰাচুট হট অইলটো লগাইছোঁ, সেইটো কাৰণে ৰাতি লগাই থ'ব পাৰিছোঁ, গোটা মাৰি নেযায়। নহ'লে নাৰিকল তেলটো লগালে ৰাতি গোটা মাৰি যাব, ৰাতিপুৱা লগে লগে মোৰ চৰ্দিয়ে হৈ যাব, সেইকাৰণে হট অইলটো লগাই দিছোঁ। এতিয়া যাওঁ, ষ্টুডিঅ'ৰ পৰা ওলাই আহিলোঁ, ষ্টুডিঅ'ৰ পৰা ওলাই আহি ইয়াতে মানুহ এজনক লগ কৰিলোঁ, অকণমান কাম এটা আছিলে, তাৰপাছত এতিয়া মই গৈ আছোঁ ঘৰলৈ। ঘৰলৈ গৈ ব্ৰেকফাষ্ট চেকফাষ্ট কৰিম, আৰু লাষ্ট ভিডিঅ'টোত মাছৰুমৰ ৰেচিপিটো কেনেকুৱা পালে জনাব, আৰু এনেকুৱা ধৰণৰ কিবা কিবি মোৰ ষ্টাইলত বনোৱা ৰেচিপিবিলাক দি থাকিম। মই খুব বেছি আচলতে ৰেচিপি দিব পৰা ধৰণৰ কুক নহয়, কিন্তু মই বনোৱাবিলাক ঘৰত মানে ভালেই পায়, এখেতে ভালেই পায় খাই পিনি। তো এওঁ কয় তাৰমানে তুমি ভালেই বনোৱা, খালি তুমি তাৰমানে বনাবলৈ ইচ্ছা নকৰা বুলি কয়। কথাটো সঁচা, মই এনেই বনালে ধৰক টেষ্টটো ভালেই হয় খাবলৈ, কিন্তু তাৰমানে মই খুব বনাই পিনি ভাল পোৱা মানুহ নহয় তাৰমানে, সেইটো কথা। আৰু সেইটো আকৌ খুব ভাল পায় মই বনোৱাই, আৰু দাদাকেও ভাল পায়, চবেই ভাল পায় লোকৰ ঘৰৰ, কিন্তু সেই মই বনাবলৈ অকণমান এলাহ কৰা ধৰণৰ মানুহ, তেনেকুৱা আৰু। সেয়া খুব বেছি নাজানো মই, কিন্তু তথাপিও যিটো বনাওঁ ধৰক ইমানো বেয়া নহয় খাবলৈ আৰু। তো তেনেকৈ ভাবিছোঁ আপোনালোককো দেখাই থাকিমচোন কি কি বনাওঁ মই কিবা কিবি। ঠিক আছে, ভিডিঅ'টো চাই থাকক আজি। এতিয়া ঘৰলৈ যাওঁ, ঘৰলৈ গৈ পিনি কি খাওঁ জানো, মাছৰুম যে ঢেৰ আছে, আৰু মই মাছৰুম ভালেই পাওঁ, কিন্তু সদায় খাবলৈও বেয়া লাগে, ভাল ভাল পালে হ'লেও ধৰক সদায় খাই থাকিব নোৱাৰি নহয়। তো আজি গৈ পিনি এতিয়া কি কৰোঁ চাওঁচোন, আজি ৰুটিকে খাওঁ নেকি, ব্ৰেড নাই চাগে, কিবা এটা বনাই পিনি খাব লাগিব। মায়ে কিন্তু সেই ৰাতিপুৱা আজিকালি ভাতেই খাই দিয়া কৰিছে মাইনাহঁতৰ লগত একেলগে, তেওঁ মানে সেই অকণমান বমি হৈ গৈছিলে, পেট বেয়া হৈ গৈছিলে, একেই গোটেইকেইটাই, মা মাইনাকেইটা, এখেতৰতো মাজে মাজে হৈয়ে থাকে হাজবেণ্ডৰ, তো তেখেতৰতো কাউণ্টতে নাহে, তেখেতৰ প্ৰায়ে মানে হৈ থাকে, সেইকাৰণে আৰু পেট বেয়া হৈছিলে বুলি নধৰোৱে, যেতিয়া তেতিয়াই হৈ থাকে মানে, বৰ দিগদাৰ। এতিয়া এখেত নাই, আজি গৈ আছে তেখেত পুৰিলে, এতিয়া পাইছেগৈ কেলকাতা, গধূলিকে পাবগে হেনো পুৰি। তো ক'ত কৈ ঘূৰি ফুৰিছে চকচোন মানুহজন, আৰু মই এফালে অকলে অকলে গোটেইখিনি চম্ভালি কিবা কিবিকে চলাই লৈ গৈ আছো আৰু। ঘৰটো ল'ব পাৰিলে সোমালেগেহে অকণমান যেন উশাহ ল'ব পাৰিম এনেকুৱা লাগিছে, কিন্তু মেক্সিমাম কামটোতো আছেই ধৰক, অকণমানিকে ৰুম এটা বনাইহে সোমাবলৈ লৈছোঁ। এওঁ মোক কৈ আছে ইমান অকণমানি হৈছে আমাৰ ঘৰটো, ৰুম একদম কম হৈছে, তুমি পথালি পথালিকে খোজকাঢ়িব লাগিব, ন এতিয়াৰ পৰা প্ৰেক্টিচ কৰা, মানে চিধা চিধি খোজকাঢ়ি ন, এনেকৈ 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 ছাইড ছাইডকৈ যাবলৈ খোজকাঢ়িবলৈ মোক প্ৰেক্টিচ কৰিবলৈ কৈছে এইটো ঘৰত। গা পা ধুই উঠিলোঁ, মায়ে ৰুটি দুটা বনাই থৈছে মোলৈ, তেওঁ ভাত খাই দিলে, তাৰপিছত এতিয়া মই ভাবিছোঁ বেঙেনা এটা একেবাৰে ইজিকৈ আধা ফাল বেঙেনা লৈছোঁ, ডাঙৰ বেঙেনা এটা আধা ফাল, সেয়াকে একদম চিম্পলকৈ বনাই পিনি ৰুটিৰ লগত খাওঁ, আপোনালোকক দেখাওঁ ৰ'ব কেনেকৈ ইমান ইজিকৈ বনাব পাৰি, অকল পিঁয়াজ নহয় কিন্তু টেষ্টি বহুত হয়, একদম বহুত বেছি টেষ্টি হয় দেখাই আছোঁ। বেঙেনাখিনি এনেকৈ অকণমান ডাঙৰকৈ টুকুৰা টুকুৰ কৰি মই পানীত তিয়াই থ'লোঁ, পিঁয়াজ আৰু নহৰু লৈছোঁ, আৰু এটা বস্তু দিম আপোনাৰ মটৰ, কিন্তু জলকীয়া বিৰাট মিছ কৰিছো, নাই জলকীয়া ঘৰ, অলিভ অইল অলপ দি লৈছো, পুৰা গৰম হৈ গ'ল কেৰাহীটো, দি দিছো ইয়াতে পিঁয়াজ আৰু নহৰু।
পিঁয়াজ নহৰুখিনি ফ্ৰাই হৈ গৈছে, ভালকৈ লৰাই লৈছোঁ। এতিয়া ইয়াতে মই বেঙেনাখিনি পানীৰ পৰা টুকি থ'লোঁ, অথনি যে তিয়াই থৈছিলোঁ, তো সেইখিনি নমাই ইয়াতে দি দিছোঁ ভাজিখন বনাওঁ আৰু ভালকৈ মিক্স কৰি দিছোঁ। অকল বেঙেনাই টুকুৰা টুকুৰকৈ কাটি লৈছোঁ, খুব কোমল হয় বেঙেনাটো, বৰ বেঙেনা হয়, সিজিবলৈ বেছি টাইম নালাগে, সেইকাৰণে সৰুকৈ নেকাটি ডাঙৰকৈ কাটিলেও হৈ যায়। তো এতিয়া মই ইয়াতে সোৱাদ অনুসৰি নিমখ দি ল'লোঁ আৰু অলপ হালধি দিম। হালধি একেবাৰে কমকৈ দিছোঁ, কিছুমান চব্জিত আচলতে হালধি নিদিলেও ভাল লাগে, আৰু ইয়াত একেবাৰে কমকৈ দিলেও হ'ল, নাইবা নিদিলেও হৈ যায়, হালধিটো ভালেই লাগে খাই পিনি। মেইনলি নহৰু গোন্ধটো আহে ভাজিখনত, নহৰু মই 7 ফুটামানেই দি দিছোঁ, জাষ্ট হেতালি পিনি লৈছোঁ, পিঁয়াজ আৰু নহৰু সিমানেই। তাৰপিছত ইয়াত খালি মই আৰু এটা বস্তু দিম, কিন্তু তাৰ আগতে অকণমান সিজি লওক। তো জুইটো অকণমান মই কমাই পিনি ঢাকনখন মাৰি অকণমান সিজিবলৈ দিছোঁ, মাজে মাজে কিন্তু লৰাই থাকিব লাগিব কাৰণ তেল খুব এটা বেছি দিয়া নাই, তো লাগি যোৱা সম্ভাৱনা আছে, সেইকাৰণে তো মাজে মাজে ঢাকনখন আঁতৰাই মই লৰাই আছোঁ। তাৰপিছত এই আধা সিজা হৈ গৈছে, এতিয়া মই কোৱা বস্তুটো দিব পৰা হৈছোঁ আৰু, তো সেইকাৰণে এতিয়া মই ইয়াতে আল্টিমেটলি এই মটৰকেইটা দি দিছোঁ। তো মটৰখিনি এতিয়া সিজালৈকে আকৌ মই ঢাকনখন মাৰি পিনি ৰাখিম, মটৰ সিজিবলৈও বেছি টাইম নালাগে, অকণমান সময় এবাৰ গাপ মাৰি পিনি ঢাকনখন মাৰি সিজিবলৈ দিলেই মটৰখিনিও সিজি যাব। তো সেইকাৰণে এতিয়া ভালকৈ মিক্স কৰি ল'লোঁ আৰু এতিয়া মই ঢাকনখন মাৰি আকৌ অকণমান সময় সিজিবলৈ দি দিওঁ। হৈ গ'ল, সিজিয়ে গৈছে, কিন্তু আৰু এটা বস্তু দিবলৈ আছে, সেইটো হৈছে এয়া টমেটো কেটচাপ। টমেটো কেটচাপ দি দিলে ভাল লাগে, কিন্তু এটা বস্তু খুব মিছ কৰিছোঁ মই, জলকীয়া। জলকীয়া আজি দিয়া নহ'ল, মানে মই বজাৰৰ পৰা আনিবলৈ সেইদিনাখন পাহৰি গ'লোঁ, অকল তাকে আনিবলৈ যোৱা হোৱা নাই। এতিয়া সেয়া মই এতিয়া নমাই লওঁ আৰু ভাজিখিনি। এইকেইদিন ময়ে এনেকৈ ভাজি বনাই বনাই ৰুটিৰ লগত খাই আছোঁ, মায়ে ৰুটিকেইখন বনাই থৈছে। মায়ে তাৰমানে কি হয়, ৰাতিপুৱা মাইনাহঁত স্কুললৈ যাওঁতে সিহঁতক ভাত খুৱাই পঠিওৱা হয় যে, তো সেই ভাতেই মায়েও তাৰমানে ৰাতিপুৱা খাই দিয়ে। মই এতিয়া জিমৰ পৰা আহিহে ব্ৰেকফাষ্টটো কৰোঁ, তেতিয়ালৈকে তাৰমানে মা একদম খাই বৈ আজৰি হৈ এতিয়া পাৰিলে আচলতে অকণমান মায়ে বাগৰি দিয়ে, সেইকাৰণে ভাজি তেওঁৰ কাৰণে নহয়গৈ আৰু ময়ে সৰহ সৰহকৈ খাই আছোঁ। তেন্তে এয়া হৈ গ'ল মোৰ আজি ব্ৰেকফাষ্টত বেঙেনা ভাজি উইথ ৰুটি, বেঙেনা চব্জি এয়া, আৰু মায়ে বনাই থোৱা ৰুটি এয়া। মই খাই লওঁ এতিয়া, ইমানকাল দেখিছে চব্জি। অফিচলৈ বুলি ওলাইছোঁ, এইটো চক ইয়াৰিংটো মোৰ ইমান ভাল লাগিছে ন, নতুনকৈ কিনিছোঁ, আজি একদম ড্ৰেছৰ লগত মিলাই পিনি পিন্ধি আহিছোঁ। কিন্তু কথাটো হ'ল, ড্ৰেছটো কিন্তু বছৰ বছৰ পুৰণা, কিন্তু সেই আগতে এদিন পিন্ধা কুৰ্তিটোৰ নিচিনা এইটো একদম নতুনেই হৈ আছে, চাগে এবাৰমানেই ধুইছোঁ নেকি, তো তেনেকুৱা হ'ব পাৰে, ডিজাইন চাগে পুৰণা হৈছে, ন' মেটাৰ, কিন্তু কাপোৰটো একদম পুৰণা, কাপোৰটো কিন্তু পুৰা একদম নতুন হৈ আছে, অকণমানো ফেডেড হোৱা নাই, অকণমানো ৰং যোৱা নাই। এইটো এটা সময়ত খুব ওলাইছিলে এইটো ডিজাইনো, বিবাৰ আছিলে নেকি, তো সেইটোকে পিন্ধি পিনি ওলাইছোঁ। ঠিক আছে, আজি আৰু এটা কথা হ'ল, চুলিখিনিত যে তেল লগাই থৈছিলোঁ, গাটো ধুবলৈ গৈ চুলিখিনি ধুবলৈ পাহৰি থাকিলোঁ, তো এতিয়া এনেকেই আৰু একদম তলতে বান এটা বনাই আনিছোঁ, ওপৰলৈ ফনিওৱাটো মই একেবাৰে বাদ দি দিছোঁ, তো সেয়া গৈ পাই পিনি পাছবেলাহে ধোৱা হ'ব নি, একেবাৰে পাহৰি থাকিলোঁ, কৈছোঁ নহয় গা ধুই ওলাই অহাৰ পাছতহে মনত পৰিছে, ক'ত আৰু আকৌ গৈ পিনি চুলিখিনি ধুবলৈ সময় আছে, এফালে আহিবই হ'ল অফিচলৈ, এই থাকি গ'ল মানে। তো ফ্ৰেণ্ডছ, আজি অফিচৰ পৰা অহাৰ পাছত মই ভিডিঅ' কৰাই হোৱা নাই, খুব বেছি কিবা কিবি ঘৰটোৰ কামতে বৰ ব্যস্ত হৈ থাকিব লগা হ'ল। ভাত পানী খালোঁ আৰু তাৰপাছত ইভিনিং য়োগা ক্লাছতো গ'লোঁ, তাৰপাছত আহি পিনি সেয়া ফেচ য়োগা ক্লাছটো কৰিলোঁ। এতিয়া আকৌ ইহঁতৰ 5 তাৰিখৰ পৰা আপোনাৰ UT2 আছে, তো ইহঁতৰ লগত অকণমান বহি দিছোঁ, নিজে পৰাখিনি ইহঁতি কৰি লয়, কিন্তু এক্সাম বুলি অকণমান দেখাব লগা হয়, কিন্তু অবজেক্টিভ টাইপে আহিব বাৰু এক্সামত UT2ত, তো সেই অবজেক্টিভ টাইপ হ'লে ইমান এটা প্ৰব্লেম নাথাকে পাৰে, কিন্তু তথাপিও মানে স্পেলিংটো তাৰমানে অকণমান ৰিলেক্সিং হৈ যায় আপোনাৰ যেতিয়া অবজেক্টিভ টাইপ থাকে, নহ'লে খুব বেছিকৈ পঢ়াব লগা হয়, বহুত দিনৰ পৰা লিখাব লগাও হয়, এতিয়া ধৰক অকল পঢ়ালেই হৈ গ'ল, মনত ৰখোৱালেই হৈ গ'ল, কিন্তু ধৰক সেই ডেস্ক্ৰিপটিভ টাইপ থাকিলে আকৌ লিখাই লিখাই চাব লগা হয়, তো সেইকাৰণে ইমানো বেছি ধৰক টেনশ্যনযুক্ত নহয় UT2টো, তথাপিও এতিয়া সেইখিনিয়ে আৰু ইহঁতক অকণমান চাই দিছোঁ, আৰু আজিৰ ভিডিঅ'টো এতিয়া মই ইমানতে শেষ কৰোঁ। ইহঁতৰ আজি SOF আছিলে, মানে অলিম্পিয়াডৰ এক্সাম আছিলে, কেনেকুৱা হ'ল তোমালোকৰ ছায়েন্স?
ভালকে নোৱাৰিলে মানে একদম লজিকেল থাকে ন, ইহঁতে চাগে যিমান কেইটা কুৱেশ্যন দিছে তাৰ গোটেইকেইটা এটেম্প্ট কৰিছে, কিন্তু আধামান শুদ্ধ হৈছে আধা ভুল হৈছে, নাই সেয়া আৰু দুইটা তথাপি দিছে আৰু যিমানখিনি পাৰে। মই অকণমানো ভালকে চাই দিব পৰা নাই, ঘৰটো লোৱাৰ পাছতহে ইহঁতক অকণমান বেছি ভালকে মন কৰিব পাৰিম। ঠিক আছে, আজিৰ ভিডিঅ'টো এতিয়া ইমানতে শেষ কৰি দিছোঁ, আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে সোনকালেই লগ পাই আছোঁ, বাই বাই।